তো গাইজ ফাইনেলি শ্বুটিং লোকেশনত আহি পাইছোঁ আমি আৰু বহুত ৰ'দ দি আছে এইটোৰ কাৰণে মই গছৰ ছায়াত বহি আছোঁ আৰু বাকীকেইটা কাম কৰি আছে কামত লাগি আছে আৰু ৰূপল তেৰণ মোৰ লগত আহিছে ৰূপল তেৰণে তাতে লগৰ লগত কামত লাগি আছে আৰু চানু তুমুঙে ডাইৰেক্টৰ আৰু আমাৰ চিৰিল ৰুম্পী আমাৰ মোৰ ঘৰৰে হয় মোৰ জিঠা হয় আৰু তেখেতে ব্যস্ত হৈ আছে আৰু অলপমান আপোনালোকক দুখামলৈ ভাবিছোঁ শ্বুটিং কেনেকৈ কৰে ময়ো ফাৰ্ষ্ট টাইম শ্বুটিং কৰি আছোঁ শ্বুটিং কৰি মানে শ্বুটিঙত আছোঁ সেইটোৰ কাৰণে আপোনালোককো অলপমান দুখাম আৰু ময়ো চাম বুলি ভাবিছোঁ সেইটোৰ কাৰণে আপোনালোকক যিখিনি আজি দিনটো যিখিনি হয় বা যিখিনি শ্বুটিং হয় সেইখিনি আপোনালোকক দুখাবলৈ চেষ্টা কৰিম আৰু আগলৈ চাই থাকক তো গাইজ আমি এতিয়া বেলেগ লোকেশ্যনত আহিছোঁ আৰু লোকেশ্যনটো বহুত ধুনীয়া ঠাই আৰু আপোনালোকে চাব ভিডিঅ'টো অতি সোনকালে আহি আছে আৰু এতিয়া 50% হৈ গ'ল আৰু কাম এতিয়া ফাটি বেলাও হ'ল আৰু এতিয়া লাহে লাহে শ্বুটিঙো শেষ হ'ব গৈ আছে আৰু আমিও অহাকালি ঘৰত যাম বুলি ভাবিছোঁ আৰু এতিয়া চাই থাকোঁ আগলৈ